কেতিয়াবা আমি সদায় খাই থকা চাহকাপ অকণমান বেলেগকৈ যদি খাব খোজোঁ তেতিয়াহ'লে এনেদৰে আমি বনাই খাব পাৰোঁ। হৰলিক্সৰ একাপ চাহ কেনেদৰে বনাইছোঁ চাওঁ আহক। ইয়াৰ বাবে মই গাখীৰ লৈছোঁ 1 কাপ আৰু গাখীৰ কাপ ভালদৰে উতলাই লৈছোঁ। এয়া গাখীৰ উতলি অহাৰ লগে লগে ইয়াত আমি চাহপাত দি দিলোঁ ডাঙৰ চামুচেৰে 1 চামুচ। ভালদৰে আমি লৰাই দিম এবাৰ। তাৰ পাছত ইয়াত আমি চেনি দি দিম ডাঙৰ চামুচেৰে 1 চামুচ। এয়া চাহপাতৰ সুন্দৰ ৰং আহিছে। ভালদৰে যেতিয়া উতল আহে তেতিয়া আমি চেনি দি দিম 1 চামুচ। আকৌ এবাৰ ভালদৰে লৰাই দিম। এতিয়া আমি এটা ইলাচি দি দিম। ইলাচিটো অকণমান খুন্দি লৈছোঁ যাতে ইয়াৰ ফ্লেভাৰটো সুন্দৰকৈ চাহত আহি যায়। এতিয়া ভালদৰে উতল অহাৰ পাছত আমি চাহখিনি এটা কাপত চেকনিৰে চেকি ল'ম। এনেদৰে আমি চাহখিনি এটা কাপত চেকনিৰে চেকি ল'লোঁ। এয়া ডাঙৰ কাপেৰে প্ৰায় 1 কাপ চাহ হৈছে। দুজনে খাব পাৰিব। এয়া মই অকণমানি হৰলিক্সৰ পেকেট এটা লৈছোঁ আৰু গোটেইখিনি পাউডাৰ ইয়াতে ঢালি দিছোঁ। বহুতে হৰলিক্সৰ গোন্ধটো ভাল নাপায়, তেতিয়া এনেদৰে ইলাচি দি চাহকাপ ইয়াত মিক্স কৰি দিব লাগে। প্ৰথমতে অলপমান চাহ দি ভালদৰে হৰলিক্স পাউডাৰখিনি চামুচেৰে মিহলাই লওক। তাৰ পাছত লাহে লাহে বাকীখিনি চাহ ইয়াতে ঢালি দিম। এয়া মোৰ হৰলিক্সৰ চাহ ৰেডি হৈ গ'ল। কেতিয়াবা বাৰিষা বতৰত চাহ খাব মন গ'লে এনেদৰে একাপ হৰলিক্সৰ চাহ বনাই খাব পাৰে। কিন্তু এনেদৰে সদায় খোৱাটো বেয়া। কেতিয়াবা হঠাৎ মন গ'লে এনেদৰে স্পেচিয়েল একাপ হৰলিক্সৰ চাহ বনাই খাব পাৰে। ধন্যবাদ।